নমস্কাৰ ছাত্র বন্ধুসকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছো আজিৰ এই ভিডিঅটোত আমি পঢ়িম ক্লাছ 9 অসমীয়া কিতাপৰ মুৰ দেখ নামৰ কবিতাটোৰ মূল ভাৱৰ বিষয়ে মই অলৰেডি মুৰ দেখ কবিতাটোৰ যিমান প্ৰশ্ন উত্তৰ আছে সকলোখিনি প্ৰশ্নৰ উত্তৰৰ ওপৰত এটা ভিডিঅ' বনাই আহিছো গতিকে হে ভিডিঅটো যদি এতিয়ালৈকে চোৱা নাই আপোনালোকে তেনেহলে মই তাৰ লিংক ডেসক্রিপশনত দি দিম আপোনালোকে হে লিংকটোত ক্লিক কৰি মুৰ দেখ কবিতাটোৰ কমপ্লিট কোৱেশ্চন আনসার জানিবলৈ পাব আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম মুৰ দেখ কবিতাটোৰ মূল ভাৱৰ বিষয়ে কোৱেশ্যন আনসারখিনি আপোনালোকে তেতিয়াহে ভালদৰে মনত ৰখাব পাৰিব যেতিয়া নেকি আপোনালোকে মুৰ দেখ নামৰ পয়েমটো ভালদৰে বুজি পাব কাৰণ আপোনালোকে মুখস্থ কৰি পিনে এক্সামত লিখিব নোৱাৰে এইষাৰ কথা সদায় মনত ৰখাই থৈ দিব অ'কে চ' আজিৰ আমি এইটো ভিডিঅ'ত কমপ্লিট আলোচনা কৰিম হয়তো ভিডিঅ'টো অলপ দীঘলো হ'ব পাৰে তথাপিও আমি কমপ্লিট আলোচনা কৰিম যে মুৰ দেখ কবিতাটোৰ মূল ভাৱনো কি অ'কে চ' আমি কবিতাটো প্ৰথমতে ৰিডিং কৰি ল'ম অ'কে প্ৰথমতে ৰিড কৰি ল'ম ৰিড কৰি পিনে মই পেৰেগ্ৰাফ ৱাইজ আপোনালোকক মই এক্সপ্লেইন কৰি যাম সেই পেৰেগ্ৰাফটোনো কি কৈছে যিধৰণে আপোনালোকক স্কুলত নতুবা কোচিং চেণ্টাৰবিলাকত কয় অ'কে চ' মুৰ দেখ নামৰ যিটো পয়েম যিটো কবিতা কবিতাটোৰ কবি হৈছে লিখক হৈছে হিৰেণ ভট্টাচাৰ্য হিৰেণ ভট্টাচাৰ্যক সকলোৱে চিনি পায় সমগ্ৰ অসমে সমগ্ৰ ভাৰতবৰ্ষই চিনি পায় নহয় জানো অ'কে আমি এটা কবিতাটো লাইন বাই লাইন পঢ়ি যাম মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মুৰ দেখ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কুঁহে কুঁহে সেই সপোনৰ কলৰোল ইয়াত কবিয়ে কৈছে মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মুৰ দেশ অ'কে মই এক্সপ্লেনেশ্যনটো ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক এটা চিম্পল আইডিয়া দিব বিচাৰিছোঁ এই কবিতাটোতনো আচলতে আছে কি আচলতে এই কবিতাটোত মানে মুৰ দেখ নামৰ কবিতাটোত কবি হিৰেণ ভট্টাচাৰ্যদেৱে তেওঁ নিজৰ দেশৰ প্ৰতি থকা যি ভালপোৱা যি প্ৰেম যি দেশপ্ৰেম সেই দেশপ্ৰেম এই তেওঁ এই কবিতাটোৰ জৰিয়তে প্ৰকাশ কৰিছে অ'কে ইয়াত কবিয়ে কৈছে মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মুৰ দেশ আমি কেতিয়াবা কাৰোবাক ভাল পোৱা প্ৰকাশ কৰিবৰ কাৰণে নিশ্চয় কওঁ নহয় জানো তুমি মোৰ প্ৰাণতকৈ আপোন তুমি মোৰ একদম হৃদয়ত আছা প্ৰাণতকৈ আপোন প্ৰাণতকৈ আপোন মানে কি প্ৰাণ হৈছে মানুহৰ নিজৰ বস্তু এটা প্ৰাণ মিনছ প্ৰাণ মিনছ এভৰিথিং অ'কে মানুহৰ যদি দেহত প্ৰাণ থাকে যদি জীৱ থাকে তেতিয়াহে মানুহজন জীয়াই থাকিব নহয় জানো এতিয়া সেই তাৰ লগত তুলনা কৰিছে কবিয়ে নিজৰ প্ৰাণৰ লগত তুলনা কৰিছে নিজৰ দেশখনক চোৱা মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ মানে কবিয়ে কিমান ভাল পায় নিজৰ মাতৃভূমিক নিজৰ দেশখনক তেওঁ নিজৰ দেশখনক নিজৰ মাতৃভূমিক তেওঁ নিজৰ প্ৰাণ তেওঁ নিজৰ হাৰ্টৰ লগত তুলনা কৰিছে ৰাইট মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন কবিয়ে কৈছে তেওঁ প্ৰতিটো কাম হিৰেণ ভট্টাচাৰ্যই কৈছে তেওঁৰ জীৱনৰ প্ৰতিটো কাম তেওঁ প্ৰতিটো চিন্তাই এই দেশৰ হিতৰ কাৰণে কৰে অ'কে তেওঁৰ মগজত তেওঁ মাইণ্ডত যিমান থিংকিং আহে যিমান তেওঁ কাম কৰে সেই সকলোবিলাক কামৰ আঁৰত কেৱল মাত্ৰ দেশৰ যি ডেভেলপমেণ্ট দেশৰ যি উন্নতি সেয়াই অন্তৰ্নিহিত হৈ থাকে বুজিছা ইয়াত হয় সোণোৱালীৰ ভৱিষ্যতৰ সপোন তাৰমানে ডেভেলপমেণ্টৰ কথা কোৱা গৈছে তাৰমানে বিকাশৰ কথা কোৱা গৈছে ধৰিব পাৰিছা অ'কে মোৰ জীৱনৰ আহে আহে মোৰ জীৱনৰ কুঁহে কুঁহে এই সপোনৰ কলৰোল কবিয়ে কৈছে তেওঁৰ জীৱনৰ আহে আহে তেওঁৰ যৌৱনৰ কুঁহে কুঁহে কেৱলমাত্ৰ সেই সপোনৰ কলৰোল মানে কেনেকৈ অ'কে কবিয়ে হিৰেণ ভট্টাচাৰ্যদেৱে কৈছে তেওঁ কেনেকৈ নিজৰ দেশখনক নিজৰ মাতৃভূমিক তেওঁ ডেভেলপ কৰিব পাৰে মাতৃভূমিৰ প্ৰতি কাম কৰিব পাৰে কেনেকৈ দেশখনক আগুৱাই নিব পাৰে অকল সেইটো চিন্তাই তেওঁৰ জীৱনৰ আহে আহে তেওঁৰ যৌৱনৰ কুঁহে কুঁহে মানে তেওঁ মন মগজুত কেৱলমাত্ৰ সেইটো চিন্তাই আছে কোনটো চিন্তা আছে যে কেনেকৈ আমি দেশখনক কেনেকৈ মই মোৰ নিজৰ মাতৃভূমিক ডেভেলপ কৰিব পাৰোঁ কেনেকৈ উন্নত কৰিব পাৰোঁ বুজি পাইছা একদম ইজি হয় ঠিক আছে আৰু কিছুলোকে হয়তো ইয়াত বেলেগ মিনিং উলিয়াই দিব যে কি মোৰ জীৱনৰ আহে আহে মোৰ জীৱনৰ কুঁহে কুঁহে জীৱনৰ ভিতৰত সোমাই থকা অকণমান আহৰ লগত লাগি থকা আচলতে কবিতাবিলাকৰ তেনেদৰে ভাঙনি নকৰে কবিতা কি জানা কবিতাৰ এটা খাচিয়ত কি জানা এটা স্পেচিয়েলিষ্ট হেৰি হৈছে কবিতা এনেকুৱা এটা বস্তু তুমি নে মন কৰা 10 খাৰী 20 খাৰী বাক্যত এজন মানুহৰ এটা জীৱনৰ ঘটনা সন্নিৱিষ্ট কৰি দিব পাৰে ইমানেই পাৱাৰ আছে কবিতাত কবিতা ইমান সাধাৰণ কথা নহয় এটা পইচা মানুহে কবিতা বুজিও নাপায় আৰু সেইটো কাৰণে তোমালোকে মন কৰা তোমালোকৰ ইয়াত এই কেইখাৰি বাক্য বুজাওঁতে কিমান সময় প্ৰয়োজন হৈছে চোৱা তোমালোকৰ স্কুলততো 2-3 ক্লাছ যায়গৈ বুজিছোৱা কথাটো কেনেকুৱা হয় গতিকে
কবিতাটো যদি তুমি ভিতৰলৈ গৈ পিনে কবিতাটোৰ অন্তৰ্নিহিত ভাৱটো বুজি পোৱা, তেতিয়া তুমি যিকোনো পয়েমে নহওক লাগে, তুমি যদি ভিতৰলৈ গৈ বুজি পোৱা, তেতিয়া সেই পয়েমটোৰ ওপৰত যিয়ে কুৱেশ্যন নহওক লাগে তোমালোকে কৰিব পাৰিবাই, 100% পাৰিবা। অ'কে, বুজি পাইছা? ভেৰি গুড। নেক্সট পেৰেগ্ৰাফ, দেখে দেখে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ, বহু বন্ধুৰ সৈতে হাতে হাত ধৰি ফুৰিছোঁ, কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ, বন্ধুৰ প্ৰাণৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ, তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এই পেৰেগ্ৰাফটোত সিমানটা এক্সপ্লেইন কৰিবলগীয়া নাই, মানে কবি হিৰেণ ভট্টাচাৰ্য এজন বহুত ডাঙৰ ব্যক্তি হয়, আমাৰ অসম বুলিয়ে নহয় সমগ্ৰ ভাৰতবৰ্ষই তেওঁক ভালদৰে চিনি পায়। হু ইজ হিৰেণ ভট্টাচাৰ্য? অ'কে, এভৰিৱান নো। গতিকে এইডোখৰ ইমানটা এক্সপ্লেইন কৰিবলগীয়া নাই। ইয়াত কবিয়ে কৈছে যে কি, তেওঁ বহুত দেশ ঘূৰিছে। অ'কে, তেওঁ এই পৃথিৱীত বহুত দেশ ঘূৰিছে, দেশে দেশে দেশ আছে, ঠিক আছে। ভাৰতবৰ্ষৰ এখন চোৱা, এনেই ভাৰতবৰ্ষ বাৰু এখন, ভাৰতবৰ্ষৰ ভিতৰত আন মানে ভাৰতবৰ্ষখন এখন দেশ, দেশৰ মাজত ৰাজ্য আছে, ৰাজ্যখনো কিছুমানে দেশ বুলিয়ে কয়, নহয় জানো? গতিকে কৈছে দেশে দেশে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। কবিয়ে বিভিন্ন দেশৰ বিভিন্ন অৰঙে দৰঙে ঘূৰিছে। তেওঁ আমেৰিকা গৈছে, তেওঁ লণ্ডন গৈছে, তেওঁ জাপান গৈছে। অ'কে, ধৰিব পাৰিছা? বহু বন্ধুৰ সৈতে হাতে হাত ধৰি ফুৰিছোঁ, তাত তেওঁৰ যিবিলাক ফ্ৰেণ্ডছবিলাকৰ লগত টাইম স্পেণ্ড কৰিছে। অ'কে, যিধৰণে আমি ফুৰিবলৈ গ'লে ফ্ৰেণ্ডছৰ লগত যাওঁ, সময় অতিবাহিত কৰোঁ। অ'কে, বহু বন্ধুৰ হাতে হাত ধৰি ফুৰিছোঁ, কেতিয়াবা সাগৰৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ, বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ, তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকুৱাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ, প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস, প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। তাৰমানে ইয়াত কবিয়ে কৈছে যে কি, এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য। ইয়াত কবিয়ে নিজৰ দেশৰ প্ৰতি থকা ভালপোৱা প্ৰকাশ কৰিছে। তেওঁ নিজৰ দেশখনক তেওঁ কিমান বিচাৰে, তেওঁ নিজৰ দেশখনক কিমান ভাল পায়, কিমান কিমান হৃদয়ৰ যি কিমান হৃদয়ৰ কিমান গভীৰতাৰ পৰা তেওঁ নিজৰ দেশখনক ভাল পায়, সেইটো কথাকে তেওঁ ইয়াত এক্সপ্লেইন কৰিছে। বুজি পাইছা? ইয়াত চোৱা, যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, মানে যিটো জাতীয়তাবাদী চেতনা, অ'কে, যিটো দেশক ভাল পোৱা, যিটো দেশপ্ৰেম, এইটো বৰ আচৰিত বস্তু হয়। তোমালোকৰ ঘৰলৈ যদি, চৰি, তোমালোকে যদি কেতিয়াবা, তোমালোকৰ যদি ভৱিষ্যতত ইণ্ডিয়ান আৰ্মি হোৱা সপোন থাকে, তেতিয়া তোমালোকে উপলব্ধি কৰিবা যে আৰ্মী ড্ৰেছযোৰ পিন্ধাৰ পাছত তোমালোকৰ কেনেকুৱা ফিলিংছ আহিব, ইউ ন, বৰ এটা কিবা নিচিনা ফিলিংছ আহিব। এনেকুৱা ফিলিংছ আহিব যে দেশতকৈ আৰু আন একো ডাঙৰ নহয়। এতিয়া এজন সৈনিকৰ কাৰণে তেওঁ প্ৰধান ধৰ্ম কি জানা? তেওঁৰ প্ৰধান ধৰ্ম হৈছে নিজৰ মাতৃভূমিক সেৱা কৰা, তাৰপিছতহে বাকী তেওঁ কোন ধৰ্মৰ কোন কিবা সেইবিলাক কথা আহে। বুজি পাইছা? ইয়াত আচলতে কবিয়ে তেওঁ নিজৰ দেশৰ প্ৰতি থকা, তেওঁ নিজৰ দেশক কিমান ভাল পায়, সেইটো কথাকে তেওঁ ইয়াত মানে অন্তৰ্ভুক্ত কৰি এই কথাষাৰ আমাক ইয়াত লিখি দেখাইছে, মানে এনেকুৱা ধৰণে। অ'কে, জীৱনৰ নতুন অৰ্থ, এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকুৱাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। তেওঁ ইয়াত যদি আমি এতিয়া এই শব্দগত অৰ্থ চাবলৈ যাওঁ, তেনেহ'লে ইয়াত কবিয়ে কৈছে যে কি, দেশৰ প্ৰতিটো পুৱাই, অ'কে, তাৰমানে বেলি উদয় হোৱাৰ লগে লগে, আমি শব্দগত অৰ্থ চাইছোঁ, বেলি উদয় হোৱাৰ লগে লগেই কি বুলি কৈছে কবিয়ে, মানে বেলি উদয় হোৱাৰ লগে লগে তেওঁৰ কাৰণে বহুত সপোন, বহুত ড্ৰিমছ কঢ়িয়াই আনে। কোনে কঢ়িয়াই আনে? দেশে, ঠিক আছে, মানে দেশত উদয় হোৱা বেলিটোৱে, আমি যদি শব্দগত অৰ্থ চাবলৈ যাওঁ। কিন্তু ইয়াৰ যদি আমি আচল অৰ্থটো চাবলৈ যাওঁ, তেনেহ'লে সেইটো নহয়, ঠিক আছে। দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ, প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। ইয়াৰ আচল মেইন যিটো অৰ্থ, সেই অৰ্থটো হৈছে, কবিয়ে কৈছে যে কি, তেওঁ যি দেশক লৈ যি তেওঁৰ সপোন ৰচে, ঠিক আছে, দেশখনক লৈ পিনে তেওঁ যি কাম কৰিব বিচাৰে, সেইখিনি কথাই ইয়াত এনেকুৱা ধৰণে কবিয়ে অন্তৰ্ভুক্ত কৰিছে। ইয়াত কি লিখা আছে চোৱা, এই দেশৰ প্ৰতিটো পুৱাই লুকুৱাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ, মানে প্ৰতিটো পুৱা, ঠিক আছে, আজিৰ দিনটোত তুমি যি কাম কৰিলা, অ'কে, আজিৰ দিনটো পাৰ হৈ গুচি গ'ল, কালিৰ দিনটো আহিলে, এতিয়া কালিৰ দিনটো তুমি মৰ্ণিঙত তুমি মানে
কবিৰ ক্ষেত্ৰত কৈছোঁ, কবিয়ে মৰ্ণিঙত উঠি পিনে তেওঁ এগেইন দেশৰ কাৰণে, ঠিক আছে, এগেইন তেওঁ দেশৰ কাৰণে, দেশৰ উন্নতিৰ কাৰণে, দেশৰ বিকাশত তেওঁ কাম কৰিবলৈ বিচাৰিছে। বুজি পাইছা? অ'কে, প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। অ'কে, চ' ইয়াত কবিয়ে নিজৰ দেশৰ যি এনভাইৰনমেণ্ট তাৰ কথাটো ইয়াত অলপ হেৰি কৰিছে। চোৱা, আমাৰ অসমত চোৱা, গ্ৰীষ্ম, বৰ্ষা, শৰৎ, হেমন্ত, শীত, বসন্ত, আমি অসমীয়াত আচলতে এইকেইটা ঋতু আমি জানো। এতিয়া প্ৰত্যেকটো ঋতুৰে এটা এটা খাচিয়ত থাকে, ইউ ন, ছটা ঋতু আছে, এটা ঋতু দুটা মাহকৈ আহে, এটা গ্ৰীষ্মকাল, বৰ্ষাকাল, শৰৎকাল, হেমন্তকাল। অ'কে, চ' সেই প্ৰতিটো ঋতুতে কবিৰ যি অন্তৰাত্মা, সেই অন্তৰাত্মাত এটা নতুন ভাৱ জাগি উঠে। বুজি পাইছা? তুমি এনেই মন কৰাচোন, বৰ্ষা ঋতুৰ সময়ত তোমালোকৰ যেনেকুৱা ফিলিংছ আহে, ইউ ন, তাৰপিছত গ্ৰীষ্মকালীন তেনেকুৱা ফিলিংছ নাহে, মানে ঋতু ৱাইজ আমাৰ ফিলিংছবিলাক চেঞ্জ হৈ থাকে। অসমৰ আটাইতকৈ ডাঙৰ যিটো এডভান্টেজটো হৈছে এইটোৱেই যে টাইম টু টাইম আমাৰ ফিলিংছবিলাক চেঞ্জ হৈ থাকে। অ'কে, আমাৰ ঋতুৰ ওপৰত ভিত্তি কৰি পিনে। এতিয়া খেতিৰ ছিজন চোৱা, এতিয়া ৰোৱনীবিলাকে, হালোৱাবিলাকে পথাৰত কাম কৰি আছে, পথাৰত ৰুইছে, তুলিছে, কোৰ মাৰিছে, হাল বাইছে, দুদিনমান পাছত আকৌ ধান কটাৰ সময় আহি পৰিব। এতিয়া ধান কটা সময়ৰ ফিলিংছটো এটা এটা এক্সট্ৰা ফিলিংছ হয়, ইয়াৰো বহুত এটা বৰ বেলেগ এটা নেক্সট লেভেল মাদকতা পোৱা যায়। অ'কে, বুজি পাইছা? অ'কে, নেক্সট পেৰেগ্ৰাফ, মোৰ দেশৰ বাবে মই জীয়াই আছোঁ, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ, ৰণুৱা বনোৱা হালোৱা এই সকলোৰে মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতি সম্ভাৱনা হৈ মই আছোঁ, জীৱনে মৰণে, হয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ, শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ, শান্তিৰ চৰাই জুৰিক আজলি ভৰাই দিছোঁ, ভঁৰালৰ এমুঠি ধান, পৰখৰ একোটি গান। ইয়াত কবিয়ে কৈছে, মোৰ দেশৰ বাবেই মই জীয়াই আছোঁ, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ। কবিয়ে মানে কৈছে যে তেওঁ নিজৰ দেশখনক ভাল পাবৰ কাৰণে, দেশৰ হকে কাম কৰিবৰ কাৰণে তেওঁ জীয়াই আছে, এই দেশৰ বাবে জীয়াই থাকিবলৈ তেওঁ মৰণপণ কৰিছে, মানে মৰণকো ত্যাগ কৰিছে নিজৰ দেশৰ কাৰণে জীয়াই থাকিবলৈ। এষাৰ বহুত গভীৰ কথা হয়, কাৰণ কেলে তোমালোকে যদি এটা আইটোৰ থাপনাতে এগছি বন্তি জ্বলালোঁ বুকুৰ তেজেৰে, তেনেকৈ কিবা গান এটা আছে নেকি, মহেন্দ্ৰ হাজৰিকা, ইয়া মহেন্দ্ৰ হাজৰিকা, চ' সেই গানটোত কয় যে জীৱনটো যাচিলোঁ মই বুলি। এতিয়া মানুহ জন্ম হ'লে মৃত্যু হ'বই, কিন্তু কবিয়ে কৈছে, কবিয়ে মৃত্যুকো ত্যাগ কৰিছে নিজৰ দেশৰ কাৰণে, নিজৰ মাতৃভূমিৰ কাৰণে জীয়াই থাকিবৰ কাৰণে তেওঁ নিজৰ সপোনবিলাকক ত্যাগ কৰাৰ লগতে তেওঁ মৰণকো ত্যাগ কৰিছে। তেওঁ কৈছে যে কি, মই নমৰোঁ, মই নিজৰ দেশৰ কাৰণে আজীৱন জীয়াই থাকিম, দেশৰ কাৰণে, মানে দেশক ভাল পাই নহয়, দেশৰ হকে কাম কৰি পিনে। অ'কে, মই বহুতক দেখোঁ মিনিংটো এনেকুৱা উলিয়াই লয় যে কি, দেশৰ কাৰণে জীয়াই থাকিব, দেশখনক ভাল পায়, অকল দেশখনৰ কাৰণে জীয়াই থাকিব, ন, কথা সেইটো নহয়। কথাটো হয় দেশৰ ডেভেলপমেণ্টত, দেশৰ বিকাশত কাম কৰিবৰ কাৰণেহে তেওঁ জীয়াই থাকিব। আচলতে একচুৱেল মিনিংটো হৈছে সেইটো, বেলেগ মানুহে বেলেগভাৱে উলিয়াই লয়, কিন্তু তোমালোকে সেইটো মিনিং তেনেকুৱা ধৰণে নুলিয়াবা। অ'কে, ৰণুৱা বনোৱা হালোৱা এই সকলোৰে মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতি সম্ভাৱনা হৈ মই আছোঁ। আমাৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত যদি মন কৰা, তেনেহ'লে ৰণুৱা দেখিবা, ৰণুৱা মিনছ ডিফেন্সৰ মানুহখিনিৰ কথা আহে ইয়াত। এতিয়া যদি এতিয়া চাবলৈ যাওঁ, আমি আৰ্মি, পুলিচ, CRPF, CRSF কিবাকিবি থাকে যে, এইবিলাক মোৰ বৰ ইণ্টাৰেষ্টেড নহয় বাৰু, এইবিলাক মই বৰ নেচাওঁ। এতিয়া সেইবিলাক ডিফেন্স ছিষ্টেমৰ হয়। এতিয়া ৰণুৱা বুলি কোৱাৰ লগে লগে তেওঁলোক আহিব, বনোৱা বুলি কোৱাৰ লগে লগে কি আহিব, যিসকলে নেকি বনোৱা কাম কৰে, ঠিক আছে, হালোৱা, যি নেকি খেতি কৰে। অ'কে, সেই সকলোৰে মাজত তেওঁ ঐক্য হৈ, বিৰোধৰ মাজত সংহতি সম্ভাৱনা হৈ কবি আছে। তাৰমানে ইয়াত একতাৰ ভাৱটো বুজোৱা গৈছে, কাৰো মাজত কোনো ধৰণৰ ভেদাভেদ নাই, কোনো ধৰণৰ ডিস্ক্ৰিমিনেশ্যন নাই, সেয়া লাগে ক্লাছক লৈ হওক লাগে, নতুবা বেলেগ টকা পইচা ফাইনেন্সিয়েল ছাইডৰ পৰাই হওক লাগে। অ'কে, মানে কোনো ধৰণৰ ডিস্ক্ৰিমিনেশ্যন, ইটছ মিন কোনো ধৰণৰ ভেদাভেদ কবিয়ে ৰাখিব নিবিচাৰে। বুজিছা? ৰণুৱা বনোৱা হালোৱা সকলো সমান, সকলোৰে মাজত তেওঁ সংহতি সম্ভাৱনা হৈ পিনে তেওঁ থাকিব বিচাৰে। অ'কে, বুজি পাইছা? বৰ বেছি টান নহয়, অলপমান যদি ভালদৰে হেৰি কৰা, ফোকাছ কৰা, বুজি পাই যাবা, বৰ বেছি টান নহয়। জীৱনে মৰণে, হয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। কোনজনে ফোন কৰি আছে? শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ, শান্তিৰ চৰাই জুৰিক আজলি ভৰাই দিছোঁ, ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান। জীৱনে মৰণে, হয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। কবিয়ে কৈছে যে
তেওঁ নিজৰ দেশখনক ইমানেই ভাল পায়, ঠিক আছে, তেওঁ আমি যে কেতিয়াবা কওঁ যে জীৱনে মৰণে মই তোমাকেই হাই কৰিম, আমুক কৰিম, তামুক কৰিম, আৰু জীৱনে মৰণে মই চিঞৰিম অসমীয়া, অসমীয়া দেহ প্ৰাণ মন গান এটাও আছে, শুনিছা, মেবি শুনিছা, অসমীয়া ল'ৰা, অসমীয়া ছোৱালী, অ'কে। চ' ইয়াত কবিয়ে কৈছে যে কি তেওঁ জীৱনে মৰণে, তেওঁ হয় নে সপোনে, তেওঁৰ দেশৰ যি আহ্বান, দেশৰ বিকাশৰ ওপৰত, দেশৰ যি গ্ৰ'থ, দেশৰ যি ডেভেলপমেণ্ট, তাৰ ওপৰত কাম কৰিবলৈ যি আহ্বান কৰি আছে কবিক, সেই বিষয়ে তেওঁ জীৱনে মৰণে শুনি আছে। মানে জীৱনে মৰণে মিনছ তেওঁৰ মাইণ্ডত, অ'কে, তেওঁৰ অন্তৰাত্মাত কেৱলমাত্ৰ সেইটো টপিকে সোমাই আছে, বুজিছা। শত্ৰু মিত্ৰ সকলোকে মই চিনি পাইছোঁ, কবিয়ে কৈছে যে কি কোন শত্ৰু কোন বন্ধু মই সকলোকে চিনি পাইছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ, শান্তিৰ চৰাইজৰীক আজলি ভৰাই দিছোঁ, ভঁৰালৰ এমুঠি ধান, প্ৰাণৰ একোটি গান। এতিয়া কৈছে কবিয়ে যে সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। তুমি মানুহ এজনক যদি বন্ধুকেইটা লৈ নতুবা দাহ কোঠালৈ ভয় খুৱাই পিনে জিনিব যোৱা, তেনেহ'লে সেইটো কেৱলমাত্ৰ তোমাক ভয় কৰি পিনেহে মানুহজনে তোমাক সন্মান কৰিব, নতুবা তোমাৰ কথাবিলাক পালন কৰিব। কিন্তু তুমি যেতিয়া যিকোনো এজন মানুহক বিশ্বাসেৰে, তুমি সেই মানুহজনক তুমি নিজৰ বিশ্বাসেৰে যদি জিনিব পাৰা, তেতিয়া তুমি পৃথিৱীত যিকোনো কাম কৰিব পাৰিবা, অ'কে, আণ্ডাৰষ্টেণ্ড, অ'কে। কবিয়েও কৈছে কি সিহঁতৰ আত্মা, মানে শত্ৰু মিত্ৰ সকলোৰে বিশ্বাস, ঠিক আছে, সকলোৰে অন্তৰ কবিয়ে বিশ্বাসেৰে জিনিছে। শান্তিৰ চৰাইজনীক আজলি ভৰাই ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান তেওঁ দিছে। শান্তিৰ চৰাইজৰীক, মানে কবিয়ে শান্তি বিচাৰে, ইউনো, কবিয়ে সদায় পিচ মিনছ শান্তি বিচাৰে। এতিয়া ইয়াত যে কৈছে, চোৱা, শান্তিৰ চৰাইজৰীক আজলি ভৰাই দিছোঁ ভঁৰালৰ এমুঠি গান, প্ৰাণৰ একোটি গান। ভঁৰাল মিনছ কি বাৰু? ভঁৰাল মিনছ এটা ষ্ট'ৰ ৰুম, আমি যদি আমি জেনেৰেলি চাবলৈ যাওঁ, কিন্তু কবিয়ে ইয়াৰ জৰিয়তে আমাক এটা বেলেগ কথা বুজাব বিচাৰিছে যে কবিয়ে শান্তি বিচাৰে, কবিয়ে সদায় পিচ বিচাৰে, কবিয়ে কাহানিও যুদ্ধ বিগ্ৰহ এইবিলাক নিবিচাৰে, অ'কে। চ' সেইটো কাৰণে তেওঁ কি কৈছে, মই ভঁৰালৰ এমুঠি ধান দিছোঁ, প্ৰাণৰ একোটি গান দিছোঁ। তাৰমানে কবিয়ে নিজৰ আত্মাৰ পৰা, নিজৰ ভিতৰৰ পৰা পিছৰ কাৰণে, শান্তিৰ কাৰণে তেওঁ মানে নিজে শান্তি প্ৰতিষ্ঠা কৰিছে, গম পাইছা। মানে পৃথিৱীৰ প্ৰত্যেকজন মানুহ যদি শান্তিকৈ থাকে, কোনো যদি কাৰো ওপৰত হিংসা নকৰে, কিবা জানো ভেদাভেদ আহিব, নাহে নহয়। গতিকে সেইকাৰণে ময়ো কওঁ যে আনক সলনি কৰাৰ আগতে নিজক সলনি কৰা, মানে এই পৃথিৱীখন অট'মেটিকলি চেঞ্জ হৈ যাব যদি আমি আনক সলনি কৰাতকৈ নিজক সলনি কৰোঁ। মোৰ এটা ডাঙৰ কনচেপ্ট হয়, বুজি পাইছা। চ' কবিয়ে ইয়াৰ জৰিয়তে এইটো কথাকে বুজাব বিচাৰিছে। একেবাৰে শেষৰ পেৰেগ্ৰাফটো মন কৰা। আৰুতো মোৰ কোনো নাই, মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতালৈ, আদৰ্শৰ কঠিন পৰ্বত মূললৈ। আৰুতো মোৰ একো নাই, কবিয়ে কৈছে যে কি ইয়াৰ বাহিৰে, দেশক ভাল পোৱাৰ বাহিৰে, দেশৰ ওপৰত, দেশৰ বিকাশত কাম কৰাৰ বাহিৰে, ঠিক আছে, দেশক নিজৰ মন প্ৰাণ দি ভাল পোৱাৰ বাহিৰে তেওঁ আন একো নাই। হি হেভ নাথিং। মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতালৈ, আদৰ্শৰ কঠিন পৰ্বত মূললৈ। কবিয়ে কৈছে যে কি তেওঁ এইটো কৈছে যে কি তেওঁ দেখে, ঠিক আছে, দেশৰ প্ৰতি থকা যি ভাল পোৱা, দেশৰ প্ৰতি থকা তেওঁ যি মৰম, চেনেহ, আৱেগ, অনুভূতি, সেইবিলাকে কি কৰে কবিক সপোনৰ মানে সেইবিলাকক লৈ কবিয়ে সপোন দেখি, ইউনো, ড্ৰিমছ দেখে, যে মই আমি যে যিধৰণে ড্ৰিমছ দেখোঁ যে আমি এইটো কাম কৰিম ভৱিষ্যতে, আমি ইমান টকা ইনকাম কৰিম, আমি এনেকুৱা এখন BMW ল'ম, এনেকুৱা এখন KTM ল'ম, আমি এইবিলাক যিবিলাক ড্ৰিমছ দেখোঁ, কবিয়েও সেইটো কথাকে ইয়াক এক্সপ্লেইন কৰিছে। ইউনো, কবিয়ে যিখিনি ড্ৰিমছ দেখিছে নিজৰ দেশক লৈ, দেশক ডেভেলপ কৰিবলৈ পিনে, তেওঁ যিখিনি ড্ৰিমছ দেখিছে সেই ড্ৰিমছখিনি ফুলফিল কৰিবৰ কাৰণে তেখেতে কি কৰিছে, তেখেতে ট্ৰাই কৰিছে, আৰু তেওঁৰ অন্তৰাত্মা, তেওঁ গভীৰতা, তেওঁ আদৰ্শ, তেওঁ মতামত সকলোবিলাকত কেৱলমাত্ৰ সেইটো টপিকে মানে বিয়পি পৰিছে, বুজি পাইছা। মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতালৈ, আদৰ্শৰ কঠিন পৰ্বত মূললৈ। মানে এই যিবিলাক ড্ৰিমছ ন, এই যিবিলাক সপোন, সেই সপোনবিলাকে কবিক গভীৰৰ পৰা গভীৰতালৈ লৈ যায়, বুজি পাইছা, আৰু তেওঁ আদৰ্শৰ কঠিন পৰ্বত মূললৈ। মানে ইউনো, এই কবিতাটো হীৰেণ ভট্টাচাৰ্য কিয় লিখিলে তোমালোকক যদি মোক কুৱেশ্যনটো সোধো, তোমালোকে কি বুলি ক'বা? আৰে, তেওঁ কবি মানুহ, কবিতা লিখা, সেইটো নহয়। কবি হওক, সাহিত্যিক হওক, তেওঁলোক এজন এজন ইনফ্লুৱেঞ্চাৰ হয়। ইনফ্লুৱেঞ্চাৰ মিনছ যাৰ নেকি আনক ইনফ্লুৱেঞ্চ কৰিব পৰা পাৱাৰ থাকে, যাৰ মাজত নেকি এনেকুৱা এখিনি নলেজ থাকে, যিখিনি নলেজে আনক ইনফ্লুৱেঞ্চ কৰিব পাৰে যিকোনো এটা কাম কৰিবৰ কাৰণে, অ'কে। চ' কবিয়ে
এই যিটো পয়েম মোৰ দেশ, এই কবিতাটো লিখাৰ মূল অৰ্থ এইটোৱেই, মূল উদ্দেশ্য এইটোৱেই যে তেওঁ আমাকো ইনস্পায়াৰ কৰিব বিচাৰিছে দেশৰ প্ৰতি কাম কৰিবৰ কাৰণে, ইউনো দেশখনৰ ওপৰত কাম কৰিবৰ কাৰণে, দেশখনক ডেভেলপ কৰিবৰ কাৰণে আমাকো তেওঁ এনকাৰেজ কৰিব বিচাৰিছে। চ' ইমানেই আছিলে এইটো পয়েমত। এণ্ড যদি কিবা ভুলভ্ৰান্তি হৈ গৈছে, যদি কোনোবা ডাঙৰ মানুহে চাই আছে, কোনোবা যদি জ্যেষ্ঠ এজনে চাই আছে, যদি কিবা ভুলভ্ৰান্তি হৈছে তেনেহ'লে কমেণ্ট ছেকশ্যনত লিখি দিব, মই শুধৰাই ল'ম। চ' ভিডিঅ' যদি ভাল পালে এটা লাইক কৰিবা, আৰু চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবা। থেংক ইউ।